আপোনালোকৰ এসি ৰুমত থাকে হেতু কথা বেলেগ যে আপোনালোকৰ ডাঙৰ ডাঙৰ দৰমহা বেছি আপোনালোকৰ প্ৰশাসনিক বিষয়া আপোনালোকৰ মন্ত্ৰী বিধায়ক কিন্তু আমি সৰ্বজন ৰাইজৰ কি হ'ব বন্ধ কৰক বন্ধ কৰক আমাৰ দাবী আমাৰ দাবী চাওক এটো স্মার্ট মিটাৰৰ বিষয় নহয় এতিয়া এটো স্মার্ট ডকাইতিৰ বিষয় হৈ পৰিছে আগতে এজন সাধারণ গ্রাহকৰ বিল আহিছিল যদি 200 বা 500 টকা আজি আমি সেই বিল 1000 পৰা 1500 টকা হোৱা পৰ্যন্ত বৃদ্ধি হোৱা পৰ্যন্ত আমি দেখিবলৈ পাইছোঁ কিন্তু আপোনালোকৰ চৰকাৰখনে আপোনালোকে বিষয়াসকলে কি কাৰণে আপোনালোকে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আপোনালোকে ৰাইজৰ স্বাৰ্থত আপোনালোকে কোনো ধৰণে চোৱা দিয়া নাই সেইটো এটা ডাঙৰ ৰহস্য আমাৰ মনত প্ৰত্যেকৰ মনত আমাৰ আজি প্ৰশ্ন উঠা হৈছে হয় নিশ্চয়কৈ যি স্মাৰ্ট মিটাৰ প্ৰসংগ ৰাজ্যৰ যি ৰাজনীতি গৰম হৈ থকা দেখিবলৈ পাইছে একে সময়তে দেখা পোৱা গৈছে যি অসম জাতীয়তা পাতি যুৱ ছাত্ৰ পৰিষদে ইতিমধ্যে এনেদৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু যথেষ্ট যি স্মাৰ্ট মিটাৰে তেওঁলোকক যথেষ্ট জলাকলা দেখুৱাইছে অসমীয়া যি লোকসকল বা অসমৰ যি লোকসকল আছে তেওঁলোকক যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে আৰু স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত তেওঁলোকে এনেদৰেই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পাইছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ স্মাৰ্ট মিটাৰ যথেষ্ট জলাকলা খুৱাইছে আপোনালোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে ডি চি অ' পূজাৰ ফ্ৰণ্টত কি কৰিব বিচাৰিব চাওক এইটো স্মাৰ্ট মিটাৰৰ বিষয় নহয় এতিয়া এইটো স্মাৰ্ট ডকাইতিৰ বিষয় হৈ পৰিছে আজি অসম চৰকাৰৰ প্ৰতিটো আমাৰ জিলা প্ৰতি জিলাতে আজি জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই স্মাৰ্ট মিটাৰৰ বিপক্ষে আন্দোলন কৰিছে কিন্তু এই চৰকাৰখনে তেওঁলোকে এই গণতান্ত্ৰিক পদ্ধতিৰে যি কৰা আন্দোলন সেইবোৰক তেওঁলোকে কোনো ধৰণৰ কাণহাৰ দিয়া নাই আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি সৰ্বসাধাৰণ ৰাইজৰ সহযোগত আমি এই ধৰ্ণা কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আমি এই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে একেমুখে চৰকাৰক গৰিহণা দিছোঁ ধিক্কাৰ দিছোঁ তেওঁলোকে জনপ্ৰতিনিধি এজনৰ ঘৰত তেওঁলোকৰ হাতৰ পৰা 8টাকৈ এচি থাকে তেওঁলোকে কি গম পাব বিদ্যুৎ মাচুল বৃদ্ধিৰ কেনেকুৱা ধৰণৰ বেদনাই কেনেকুৱা ধৰণৰ জলযন্ত্ৰণাই সৰ্বসাধাৰণ ৰাইজক কোঙা কৰিছে কিন্তু এই মুহূৰ্তত আমি সৰ্বসাধাৰণ ৰাইজে গম পাইছোঁ কাৰণ কিয় স্মাৰ্ট মিটাৰ নলগোৱাতে এঘৰ মানুহৰ বিদ্যুৎ মাচুল আহিছিল আপোনাৰ 200 পৰা 300 টকা বা 500 টকা কিন্তু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছতে সেই বিদ্যুৎ মাচুল বৃদ্ধি হৈ 1000 পৰা 1500 টকা পৰ্যন্ত হৈছে আমি বাৰম্বাৰ চৰকাৰক আমি দাবী উত্থাপন কৰি আছোঁ আমি আন্দোলন কৰি আছোঁ আমি স্মাৰকপত্ৰ দি আছোঁ যে আপোনালোকে জনসাধাৰণৰ যি অভাৱ অভিযোগ জনসাধাৰণ যে এনেকুৱা জ্বলা যন্ত্ৰণা খাই আছে মূল্য বৃদ্ধিৰ কাৰণে বিদ্যুৎ মাচুল বৃদ্ধিৰ কাৰণে আপোনালোকে কিবা নহয় কিবা পদক্ষেপ লওক আমি গাঁৱে ভূঞে প্ৰতিটো অঞ্চলৰ ৰাইজে আজি স্মাৰ্ট মিটাৰৰ বিপক্ষে বন্ধ কৰাৰ দাবীত আজি ওলাই আহিছে স্বতঃস্ফূৰ্তভাৱে কিন্তু এই চৰকাৰখনে অকণমানো তিলমানো তেওঁলোকৰ গুৰুত্ব নাই আমাৰ জনসাধাৰণৰ এই গণতান্ত্ৰিক প্ৰতিবাদত আমি ধিক্কাৰ দিছোঁ আৰু অনতিবলমে এই চৰকাৰখনে যদি এই স্মাৰ্ট মিটাৰ বন্ধ নকৰে ইয়াৰ প্ৰতিবাদ কিন্তু একদম সৰ্বোচ্চ হ'ব আৰু তীব্ৰতৰ হ'ব আৰু ৰাইজে কিন্তু স্বতঃস্ফূৰ্তভাৱে ওলাই আহি পেলাই প্ৰত্যেকৰ ঘৰত যে স্মাৰ্ট মিটাৰ আমি দলিয়াই পালিবলৈ আমি বাধ্য হ'ম নিশ্চয়কৈ দেখা পোৱা গৈছে এনেদৰে তেওঁলোকে যি স্মাৰ্ট মিটাৰ বিৰুদ্ধে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে যে অসম চৰকাৰ হাই হাই স্মাৰ্ট মিটাৰ বন্ধ কৰক স্মাৰ্ট মিটাৰ নহয় স্মাৰ্ট ডকাইতি ইতিমধ্যে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ শ্লোগানেৰে তেওঁলোকে এনেদৰেই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান উপস্থিত আছোঁ কামৰূপ মহানগৰ ডি চি অফিচৰ সন্মুখত আৰু তেওঁলোকে এনেদৰেই কিন্তু প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে যথেষ্ট যি আৰক্ষী প্ৰশাসনৰ লোকসকল উপস্থিত আছে তেওঁলোকে বাধা প্ৰদান কৰিছে যি ডি চি অফিচৰ ফ্ৰণ্ট সন্মুখত তেওঁলোকে ওলাই আহিছে আৰু এনেদৰে সোমাই যাবলৈ যত্ন কৰিছে তাৰ হেতুকে তেওঁলোকে এনেদৰে কিন্তু যথেষ্ট প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আমি পৰিৱেশ দেখুৱাইছে এনেদৰে প্ৰতিদিনে যি স্মাৰ্ট মিটাৰ যথেষ্ট জলাকলা খুৱাইছে সেই হেতুকে ধৰ্ণা কাৰ্যসূচী তেওঁলোকে এনেদৰে আয়োজন কৰা দেখিবলৈ পোৱা গৈছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যিসকল বিষয়ববীয়া আছে বা কাৰ্যকৰ্তাসকল আছে কাৰ্যকৰ্তাসকলে এনেদৰেই কিন্তু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আমি পৰিৱেশ দেখুৱাইছোঁ আমি এনেদৰে কিন্তু তেওঁলোকে হাই হাই স্মাৰ্ট মিটাৰ নামৰ ৰাইজক হাৰাশাস্তি বন্ধ কৰক বিদ্যুৎ বিভাগ হাই হাই বিভিন্ন ধৰণৰ শ্লোগান তেওঁলোকে এনেদৰে কিন্তু প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ